ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। মই প্ৰাঞ্জল বৰা। আশা কৰিছোঁ সকলো ভালে আছা। আজি বৰ্ডত দেখিয়ে তোমালোকে গম পাইছা যে কিহৰ ওপৰত মই ভিডিঅ'টো দিবলৈ ওলাইছোঁ। হয়, ভিডিঅ'টো হ'ল ৰিজনিং অন ডাইচ। সেইবিলাকত আমি দেখা পাওঁ যে ডাইচৰ ওপৰত কেতিয়াবা কুৱেশ্যন দিয়ে। গতিকে আহচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। ক্লাছিফিকেশ্যন অফ ডাইচ। 1 নম্বৰটো হ'ল ষ্টেণ্ডাৰ্ড ডাইচ। ডাইচ দুই প্ৰকাৰৰ, এটা হ'ল ষ্টেণ্ডাৰ্ড ডাইচ আৰু এটা হ'ল জেনেৰেল ডাইচ। এতিয়া ষ্টেণ্ডাৰ্ড ডাইচৰ বিষয়ে পঢ়িম। আৰু আছে কি কেতিয়াবা আনফল্ডেড ডাইচো দিয়ে, কেতিয়াবা অপেন বা ফল্ডেড ডাইচো দিয়ে। সেইটো কেতিয়া কুৱেশ্যনবিলাক যেতিয়া পঢ়িম তেতিয়া সেইটো বিষয়ে কৈ দিম। এতিয়া আমি দুটা ডাইচৰ বিষয়ে জানি ল'ব লাগিব, ষ্টেণ্ডাৰ্ড ডাইচ আৰু জেনেৰেল ডাইচ। ষ্টেণ্ডাৰ্ড ডাইচৰ চৰ্তকেইটা কি? When the faces of two dice don't match each other, they are called standard dice. এই দুটা ডাইচ দিছোঁ। যদি সিহঁতৰ ছাৰফেচবিলাকত থকা পিঠিবিলাকত থকা সংখ্যাবিলাক মিল নাথাকে দেখাত, তেতিয়া এইটো ক'ব ষ্টেণ্ডাৰ্ড ডাইচ, অৰ্থাৎ কমন। এইটোত থকা সংখ্যাবিলাক এতিয়া 1-2ৰ লগত 2 নিমিলে, 5ৰ লগত 3 নিমিলে, 4ৰ লগত 6 নিমিলে। এখন পৃষ্ঠত থকা এটা সংখ্যাও আনটোৰ লগত নিমিলে, তেতিয়া এইবিলাক ক'ব ষ্টেণ্ডাৰ্ড ডাইচ। এটা কথা মনত ৰাখিবা, ষ্টেণ্ডাৰ্ড ডাইচবিলাকৰ ছাম অফ ইটছ অপজিট ছাইডছ আৰ 7। তোমালোকে ইংৰাজীত লিখি লৈছোঁ ইংৰাজীত, কিন্তু অসমীয়াত কৈ দিছোঁ, তোমালোকে ভালকৈ শুনি যাবা। অফ ইটছ অপজিট ছাইডছ আৰ 7, অৰ্থাৎ ইহঁতৰ ডাইচবিলাকৰ ষ্টেণ্ডাৰ্ড ডাইচবিলাকৰ অপজিট ফালে থকা সংখ্যাবিলাকৰ যোগফলটো 7 হয়। অৰ্থাৎ 6ৰ অপজিটত 1 থাকিব, 6 × 7 হ'ব। 5ৰ অপজিটত 2 থাকিব, 3ৰ অপজিটত 4 থাকিব। 3 নম্বৰটো ন' টু এডজাচেণ্ট ছাইডছ গিভ এ ছাম অফ 7, অৰ্থাৎ ওচৰা-ওচৰিকৈ থকা দুখন পৃষ্ঠত থকা সংখ্যাৰ যোগফল কেতিয়ানো 7 নহয়। বিপৰীতকেইটাৰ যোগফলে 7 হ'ব, ওচৰা-ওচৰি থকাবিলাক কেতিয়ানো 7 নহয়। এইটোৱে হ'ল ষ্টেণ্ডাৰ্ড ডাইচ। 2 নম্বৰ হ'ল জেনেৰেল ডাইচ। ইফ ওৱান অৰ মোৰ দেন ওৱান নাম্বাৰ মেটচেছ বিটুইন টু ডাইচ দেন ইট ইজ কল্ড এজ এন জেনেৰেল ডাইচ। অৰ্থাৎ যদিহে দুটা ডাইচত কিবা এটা সংখ্যা কোনোবা ছাৰফেচত থকা সংখ্যা মিল থাকে, এতিয়া এইটো 3 আৰু এইটো ডাইচত থকা 3টো মিলি আছে, গতিকে এইটো হ'ব জেনেৰেল ডাইচ। পৰীক্ষাবিলাকত জেনেৰেল ডাইচৰ ওপৰতে কুৱেশ্যন দিয়ে। ইয়াত ঘটনাটো কি হয়, 2 নম্বৰ চৰ্তটো কাণ্ট প্ৰডিউচ অপজিট ছাইড ছাম অফ 7। ইয়াত কি হয়, অপজিট ছাৰফেচত থকা দুটা সংখ্যাৰ অপজিট ফালে থকা সংখ্যা দুটাৰ যোগফল কেতিয়ানো 7 নহয়। ষ্টেণ্ডাৰ্ড ডাইচত কি হৈছিলে, 7 হৈছিলে। গতিকে আমাক যদি সুধি দিয়ে 5ৰ বোলে অপজিটত কি থাকিব, 2 থাকিব, 5 × 7। তাৰপিছতে 6 অপজিটত কি থাকিব, 1 থাকিব, কাৰণ 6 × 7। গতিকে ষ্টেণ্ডাৰ্ড ডাইচত অপজিট ছাৰফেচত থকা সংখ্যা দুটাৰ যোগফল 7 হয়। ইয়াত কিন্তু সেইটো নহয়। হয়তো 3ৰ অপজিটত 4 নাথাকি 3 + 4 7 হয়, 6ও থাকিব পাৰে, 5ও থাকিব পাৰে, 1ও থাকিব পাৰে, 2ও থাকিব পাৰে। গতিকে পৰীক্ষাবিলাকত জেনেৰেল ডাইচৰ ওপৰত কুৱেশ্যন সোধে। ইয়াৰ কাৰণে কিছুমান ৰুল আছে, ৰুলবিলাক মনত ৰাখিব লাগিব। তাৰপিছত চি নম্বৰটো হ'ল এডজাচেণ্ট ছাইডছ মে প্ৰডিউচ দ্য ছাম অফ 7। ইয়াত কি হয়, দুটা সংখ্যা যোগফল 7 হ'ব, কিন্তু ওচৰা-ওচৰি ছাৰফেচৰে। এতিয়া ইয়াত 3 আৰু 4, এই 3 ওচৰত ছাৰফেচখনত থকা সংখ্যাটো হ'ল 4, গতিকে 3 আৰু 4 + 7 হ'ব পাৰে। অপজিট ছাইডৰ সংখ্যাবিলাকৰ যোগফল 7 নহয়। সেইটো এইবিলাক কৰিবৰ কাৰণে কিছুমান ৰুল জানিব লাগিব। 1 নম্বৰ ৰুলটো হ'ল, আৰু মই কৈছোঁ যে কুৱেশ্যনবিলাকত জেনেৰেল ডাইচবিলাকৰ ওপৰত প্ৰশ্ন সোধে, গতিকে খুব ভালধৰণে চাব লাগিব আমি কুৱেশ্যনবিলাক। ডাইচ ইয়াত দুটা ডাইচ দুটাও দিব পাৰে, 3টাও দিব পাৰে, 4টাও দিব পাৰে। গতিকে দুটা ডাইচৰ ৰুলবিলাক এইবিলাক। 3টা 4টাৰ কাৰণে অলপ বেলেগ হয়, কুৱেশ্যনবিলাকতে সেইটো বুজাই দিম। এতিয়া এই ডাইচ দুটা, এটা হ'ল জেনেৰেল ডাইচ, কাৰণ ওচৰা-ওচৰি দুটা সংখ্যাৰ যোগফল 7 আছে ইয়াত, আৰু মিল থকা সংখ্যা আছে। এইটো ডাইচৰ এটা সংখ্যা মিলি আছে 4 আৰু 4। 4 থকা ছাৰফেচকেইখন পজিশ্যন দুটা একেই। যদিহে এনেকুৱা হয় দুটা সংখ্যা মিল থাকে আৰু সিহঁতৰ থকাৰ পজিশ্যন দুটা যদি ছাৰফেচ দুখনৰ একেই হয়, তেতিয়া
বাকী সংখ্যা ৰিমেইনিং সংখ্যা দুটা এটা আনটোৰ বিপৰীত হ'ব 5ৰ বিপৰীত হ'ব 2 অৰ্থাৎ অনুৰূপ সাৰফেস কিখন 5ৰ এইটো ডাইছৰ 5ৰ ফালে থকা ইটো ডাইছৰ কোনটো সংখ্যা আছে 2 আছে গতিকে 5 2 বিপৰীত হ'ব আৰু 3 টো 1 বিপৰীত হ'ব 3 এ 1 বিপৰীত হ'ব এটোৰ ৰুল এক ৰুলটো হ'ল ডাইছ এটাত দেখি থকা সংখ্যাবোৰ এটা আনটোৰ বিপৰীত হ'ব নোৱাৰে এই ডাইছটোতে 4ৰ বিপৰীত 3 হ'ব নোৱাৰে 4ৰ বিপৰীত 5 হ'ব নোৱাৰে এই কথাটো মন কৰিবা কাৰণ এইটো ডাইছত 4ৰ বিপৰীত 2 হ'ব নোৱাৰে 4ৰ বিপৰীত 1 হ'ব নোৱাৰে এটি ওচৰ আছে বিপৰীত 4ৰ বিপৰীত যিটো সংখ্যা হ'ব সেইটো দেখা নাপাওঁ আমি আৰু 5ৰ অপজিটটো আমি দেখা নাপাম গতিকে এই ইয়াত থকা সংখ্যাৰে এটা আনটোৰ বিপৰীত নহয় এইকেইটাও এটা আনটোৰ বিপৰীত নহয় গতিকে নেদেখা সংখ্যাবোৰহে এটা সংখ্যা আনটোৰ বিপৰীত হ'ব পাৰে আৰু ৰুল 3 হ'ল এই দুটা ডাইছ দিছে ইয়াত এতিয়া সংখ্যা মিল আছে A6টোৱে মিল আছে A2টোৱে মিল আছে যদিহে দুটা ডাইছত দুটা সংখ্যা মিলি থাকে কিন্তু সিহঁতৰ পজিশ্যনবিলাক একে নহয় এইটো 6টো ওপৰত আছে এইটো ছাইডত আছে আৰু 2টো ওপৰত আছে এইটো ছাইডত আছে মানে পজিশ্যন দুটা একে নহয় তেতিয়া কি হ'ব বাকী থকা সংখ্যা দুটা এটা আনটোৰ বিপৰীত হ'লে আছে তাৰমানে 5টোৱে 3টোৱে অপজিট হ'ব 5ৰ অপজিটত 3 আছে বা 3ৰ অপজিটত ৰুল 4টো হ'ল যদিহে দুটা ডাইছৰ এটা সংখ্যা মিলি থাকে ইয়াত 2 আৰু 2 মিলি আছে কিন্তু সিহঁতৰ পজিশ্যন যদি একে নহয় তেতিয়াহ'লে আমাক যদি সুধি দিয়ে কুৱেশ্যনটোত 5ৰ অপজিট কি হ'ব বা 6ৰ অপজিট কি হ'ব 1ৰ অপজিট কি হ'ব 2ৰ অপজিট কি হ'ব আমি কেনেকৈ কৰিম তেতিয়া যিটো সংখ্যা মিলি আছে তাৰ পৰা ষ্টাৰ্ট কৰি ক্লক ৱাইজ প্ৰথমটো ডাইছৰ সংখ্যাকেইটা লিখি ল'বা 2 5 6 আৰু এইটোতো তেনেকৈ 2টোৰ পৰা ষ্টাৰ্ট কৰি তাৰ তলত লিখি দিবা এইটো ডাইছৰ তলৰ সংখ্যাকেইটা 2 তলত 2টো হ'ব তাৰপিছত আহিব 4 ক্লক ৱাইজ গ'লে তাৰপিছত আহিব 1 গতিকে 5ৰ অপজিট 4 বা 4ৰ অপজিট 5 6ৰ অপজিট 1 1ৰ অপজিট 6 হ'ব সেইটো এটা নিয়ম হ'ল গতিকে এইটো এটা কুৱেশ্যনে হ'ল যদি আমাক কুৱেশ্যনটো এইটো ডাইছ দুটা দি পেলাই 5ৰ অপজিট কি বুলি সোধে এনচাৰটো হ'ব 4 বা 1ৰ অপজিট কি হ'ব বুলি ক'লে 6 তাৰপিছত আহি গ'ল অপেন অৰ ফল্ডেড ডাইছ অপেন বা ফল্ডেড ডাইছ এটাক যদি বন্ধ কৰি দিয়া হয় কোন কাৰ অপজিট হ'ব তেনেকুৱা কুৱেশ্যন আহিব পাৰে এতিয়া এইটো কেনেকৈ কৰিম আমাক যদি কুৱেশ্যন সোধে 1ৰ অপজিট বোলে এইটো বন্ধ কৰি দিলোঁ গতিকে 1ৰ অপজিট কি হ'ব 1 3টো বাদ দিব লাগিব এটা সংখ্যা বাদ দি বাকী সংখ্যাটো তাৰ অপজিটত হৈ যায় যদি ইয়াক আনফল্ডেড কৰি দিওঁ আমি 1ৰ অপজিট 5 হ'ব এনেকৈ থিয়কে দেই তাৰপিছত 1ৰ অপজিট 5 হ'ব আকৌ 3ৰ অপজিটটো সুধিলে এটা এৰি দিব লাগিব 5টো এৰি দিব লাগিব 6টো আৰু এইফালে এনেকৈ 2ৰ অপজিট 4 হ'ব এই ধৰণৰ কুৱেশ্যনটো হ'ল হোৱাট নাম্বাৰ উইল বি অপজিট টু 2 এটা ডাইছ দিলে এইটো ষ্টেণ্ডাৰ্ড ডাইছে দিব লাগিব নহবা কুৱেশ্যনটো আমি কেনেকৈ কৰিম কাৰণ ষ্টেণ্ডাৰ্ড ডাইছতে কি হয় দুখন অপজিট ছাৰফেচত থকা সংখ্যাবিলাকৰ যোগফল 7 হয় গতিকে যদিহে আমাক জেনেৰেল ডাইছ দিলে আমি কেনেকৈ কৰিম কাৰণ জেনেৰেল ডাইছত দুটা অপজিট সংখ্যাৰ যোগফল কেতিয়ানো 7 নহয় গতিকে 2ৰ অপজিট কি হ'ব এটা দিলে আমাৰ প্ৰব্লেম হয় গতিকে এটা ডাইছৰ ওপৰত কিবা কুৱেশ্যন সুধিলে সেইটো ষ্টেণ্ডাৰ্ড ডাইছে হ'ব গতিকে হোৱাট নাম্বাৰ উইল বি অপজিট টু 2 2ৰ অপজিটত কোনটো সংখ্যা থাকিব এটা এই ডাইছটোত কি থাকিব 5 থাকিব কাৰণ দুইটাই যোগফল 7 হ'ব লাগিব 2 + 5 কি হ'ব ইকুৱেল 7 এনচাৰটো হ'ব এইটো পচিবল অফ কম্বিনেশ্যনছ অফ ডাইছ অবজাৰ্ভ দ্য অপেন ডাইছ এই অপেন ডাইছটো চাই পেলাই ইয়াৰ কোনটো এনচাৰ পচিবল হ'ব ইয়াক যদি আমি অপেনৰ পৰা কি কৰোঁ আনফল্ডেড কৰি দিওঁ বন্ধ কৰি দিওঁ ইয়াক যদি এতিয়া প্ৰথমতে আমি এনেকুৱা কুৱেশ্যনবিলাক অপজিটকেইটা লিখি ল'ম 2ৰ অপজিট 4 2ৰ অপজিট 4 হ'ব ইয়াৰ পৰা এনেকৈ থিয় হৈ থকাৰ পৰা ষ্টাৰ্ট কৰিবা 1টোৰ মাজত নহ'ব তাৰপিছত নেক্সট 1ৰ অপজিট কি হ'ব বাৰু 1ৰ অপজিট 6 হ'ব 1টো ধৰিলে 4টো এৰি দিলে 6টো গতিকে 2ৰ অপজিট 4 1ৰ অপজিট 6 হ'ল বাকী 5ৰ অপজিট কি হ'ব বাৰু 5ৰ অপজিট 3 হ'ব ওচৰা ওচৰি সংখ্যা দুটা কেতিয়ানো অপজিট নহয় এনেকৈ অপেন ডাইছৰ
চাই ল'বা তোমালোকে 2ৰ অপজিট কেতিয়ানো 1 নহয় 5 4 অপজিট 1 নহয় 5ৰ ওচৰতে 4 আছে এইটো অপজিট নহ'ব 4ৰ অপজিট 3 নহ'ব 4ৰ অপজিট 6 নহ'ব 6ৰ অপজিট 3 নহ'ব ওচৰা ওচৰিবোৰ কেতিয়ানো অপজিট নহয় ইয়াক যদি আমি বন্ধ কৰি দিওঁ ইয়াক যদি এটা এনেকুৱা ডাইচ বনাওঁ ডাইচ বনালে কেতিয়ানো ওচৰা ওচৰি সংখ্যাটো অপজিট নহয় এটাই এটা সংখ্যা 2ৰ অপজিট 4 হ'ব 1ৰ অপজিট 6 হ'ব তাৰপিছত 5ৰ অপজিট 3 হ'ব 4ৰ অপজিট 3 নহয় আকৌ এইটো ওচৰা ওচৰি হৈ আছে নে চুককেইটা মিলি থাকিলেও নহ'ব এতিয়া উত্তৰবিলাক চাওঁচোন এইটোত চোৱা এইটো পচিবল হ'বনে নহয় আমি আগতে কৈছিলোঁ এটা বন্ধ ডাইচত ওচৰা ওচৰি সংখ্যা দুটা কেতিয়ানো এটা আনটোৰ অপজিট হ'ব নোৱাৰে এতিয়া 3য়ে 5য়ে অপজিট হ'ব ইয়াত কিন্তু কি 3 আৰু 5 কি হৈছে এইটো বন্ধ কৰিলে 3 আৰু 5 অপজিট হ'ব লাগে ইয়াত কিন্তু এইটো অপজিট বুজোৱা নাইকিয়া ওচৰ কাৰণ অপজিট সংখ্যাবিলাক দেখা পোৱা নাযায় 3 অপজিট 5 হ'লে 3টো দেখি 5টো নেদেখিলোঁ বা 5টো থকা দিন 3টো নেদেখোঁ গতিকে এইটো পচিবল নহয় বুজি পাইছোঁ নহয় কথাটো তাৰপিছত এইটোত চাওঁ 2 4 6 ওলাই আছে গতিকে 2 আৰু 4 আৰু 6 এইকেইটা এটা আনটোৰ অপজিট হ'ব নোৱাৰে ইয়াত কি বুজাইছে 2য়ে 4 অপজিট কৈছে গতিকে সেইটোও নহ'ব 2 আৰু 4 অপজিট হ'ব লাগিব 3 4 1 এই তিনিটা এটা আনটোৰ অপজিট হ'ব নোৱাৰিব ইয়াত তেনেকৈ আছে নেকি 3ৰ লগত 5টোৱে অপজিট 4 আৰু 1 নহয় 4ৰ লগত 2টোৱে অপজিট 2 নাইকিয়া ইয়াত 1ৰ লগত 6য়ে অপজিট 6 নাই ইয়াত গতিকে এনচাৰটো হ'ব এইটোও নহ'ব কাৰণ 1 আৰু 6 অপজিট ইয়াত দেখা পোৱা আছে 1 আৰু 6 ওলাই আছে গতিকে এইটো উত্তৰ নহ'ব উত্তৰটো হ'ব কি চি নম্বৰটো এনেকৈ ধৰণে আমি চাব লাগিব প্ৰথমতে কি কৰি ল'ব লাগিব অপজিটকেইটা লিখি লৈ অপজিটবোৰ দেখাত আছে নেকি যিটোতে দেখাত নাথাকিব সেইটো উত্তৰ হ'ব নেক্সট কুৱেশ্যনটো হ'ল হাউ মেনি ডটছ লাই অপজিট টু দ্য ফেচ হেভিং 3 ডটছ এইটো কুৱেশ্যনটো সুধিছে যে 3 ডটছৰ অপজিটত কোনটো সংখ্যা থাকিব 3 ডটছৰ অপজিট ফেচত কোনটো সংখ্যা থাকিব এতিয়া ফৰ্মুলাটো হ'ল ইয়াৰ পৰা ষ্টাৰ্ট কৰি যাম আমি চাম 6 ডটৰ অপজিটত থাকিব 3 উত্তৰটো ওলাই গ'ল এইটো বাদ দিব লাগিব ইয়াৰ পৰা ষ্টাৰ্ট কৰি এনে এটা বাদ দি পেলাই এইটো সংখ্যা গতিকে 6 ডটৰ 3 ডটৰ অপজিটত কি থাকিব 6 থাকিব এনচাৰটো হ'ব 6 বাকীকেইটাও চাই লওঁ এইটো থাকিল তাৰপিছত আকৌ ইয়াত আকৌ এনেকৈ ধৰিবলৈ এইটোক ধৰিবলৈ এনেকৈ চিধাকৈ থাকিব লাগিছিল নহ'ব আকৌ ইয়াক ধৰিম আমি এতিয়া কথা বুজি ল'বা দেই এইটোৰ অপজিটত 4ৰ অপজিটত 5 থাকিব 4ৰ অপজিটত 5 থাকিব থাকিল 1ৰ অপজিটত কি থাকিব 2 থাকিব এনে চিধাকৈ এইটোৰ অপজিটত এইটো থাকিব আকৌ ইয়াক ধৰিবলৈ হ'লে আকৌ এইটো অপজিট নহ'ব নহয় ওচৰতে থাকিব এইটো গতিকে 1ৰ অপজিট 2 হ'ব আৰু 4ৰ অপজিট 5 হ'ব অপজিটবোৰ তেনেকৈ চোৱা হয় এটা এৰি এটা গম পালে নহয় 6ক ধৰিলে এই 1টোক এৰি পেলাই 3টো অপজিট হ'ব তাৰপিছত 4টোক ধৰা 4টোক ধৰিলে 2টোক বাদ দি 5টো অপজিট হ'ব 2ৰ অপজিট হোৱাট নাম্বাৰ উইল বি অন দ্য বটম ৱেন 4 ইজ এট টপ এই দুটা ডাইচ দিছে ইয়াৰে যদিহে 4টো টপত থাকে তেন্তে বটমত কোন থাকিব অৰ্থাৎ 4ৰ অপজিটত কোনটো সংখ্যা হ'ব সেইটো সুধিছে কুৱেশ্যনটোত দুটা ডাইচ দিয়া থাকিলে আমি ৰুলবিলাক মনত পেলাব লাগিব এতিয়া চোৱা আজি প্ৰথম ৰুলটো শিকিছিলোঁ যে একে পজিশ্যনত থকা ছাৰফেচত এটা সংখ্যা যদি মিলি থাকে ইয়াত এতিয়া 1 আৰু 1 মিলি আছে দুইটা ডাইচতে আৰু দুইটা একেটা পজিশ্যনতে আছে গতিকে বাকী সংখ্যাবোৰ অনুৰূপ ধৰণে বিপৰীত হ'ব এতিয়া 2ৰ অপজিট 6 হ'ব 2ৰ অপজিট 6 হ'ব 3ৰ অনুৰূপ হিচাপে কোন আছে 5 অনুৰূপ মানে একে পজিশ্যনত থকা 2 3 যেনেকৈ আছে 5বোৰ সেইধৰণে আছে 2 যেনেকৈ আছে সোঁ চাইড আমাৰ এতিয়া ছবিটো সোঁ চাইডে 2 আছে এইফালে 6 সোঁ চাইডে আছে 3 বাওঁ চাইডে আছে 5 বাওঁ চাইডে গতিকে সেইটোকে অনুৰূপ বুলি কয় গতিকে 2ৰ অপজিট 6 থাকিব 3ৰ অপজিট 5 থাকিব আৰু থাকিল কি 1 2 আৰু 4টো থাকিল গতিকে 1ৰ অপজিট 4 হ'ব অৰ্থাৎ 4 যদি টপত থাকে 1 বটমত থাকিব এনচাৰটো হ'ব এইটো নেক্সট কুৱেশ্যনটো হ'ল এইটো কুৱেশ্যনটো SSC CGL 2020 দি গৈছে এইটো এটা
কুৱেশ্যনটো সুধিছে select the box that can be formed by folding the given unfolded box অৰ্থাৎ এইটো এটা ফল্ডিং ডাইচ হয় তাক যদি আনফল্ডেড কৰি দিয়া হয় তেতিয়াহ'লে তলৰ কোনটো ফৰ্ম নহ'ব মানে গঠন নহ'ব কোনটো উত্তৰ নহ'ব ইয়াৰে তিনিটা উত্তৰ এইটো আনফল্ডেড কৰি দিয়াৰ পিছত হ'ব পাৰে এটা হ'ব নোৱাৰে কোনটো এতিয়া আমি ফাৰ্ষ্ট এইবিলাক উত্তৰবিলাক চোৱাৰ আগত অপজিটটো এনেকুৱা ফল্ডিংবিলাক দিয়া থাকিলে আমি অপজিটকেইটা আগে চিলেকশ্যন কৰি ল'ম তাৰপিছতে উত্তৰ চাম ফাৰ্ষ্ট কামটো হ'ল এ এনেকৈ আছে হয়নে এৰ অপজিটটো এটা এৰি পেলাই চিটো হ'ব এৰ অপজিট চি এইটো গম পাইছোঁ তাৰপিছত বিক এতিয়া আমি হেৰি নকৰোঁ আকৌ এইটো লাইনত ডিক ডি প্ৰথমত আছে ডিক এৰি পেলাই ডিক এইটো লাইনত ডিৰ অপজিট হ'ব কি এফ ইটোকে এৰি দিব লাগিব ডিৰ অপজিট এফ দুটা গম পালোঁ আৰু দুটা আখৰ থাকিল গতিকে বি এ ই এ অপজিট হ'ব বি এ ই এ অপজিট হ'ব এতিয়া আমি চাওঁচোন অপজিটবিলাক দেখাত থাকিব নোৱাৰিব গতিকে সেইটো ফৰ্ম নহ'ব এইটো চোৱা ক'ত অপজিটবিলাক এ বা চি ডি বা এফ বি আৰু ই দেখাত আছে কোনটো চিত্ৰত তোমালোকে চোৱাচোন চি নম্বৰটো বি আৰু ই সিহঁতটা অপজিট আছে গতিকে সিহঁতি দেখাকৈ থাকিব নালাগিছিলে বি আৰু ই একেটা ডাইচতে দেখাকৈ থাকিব নালাগিব গতিকে এইটো ফৰ্ম নহ'ব বাকীটো তেনেকুৱা হৈ থকা নাই তোমালোকে চাব পাৰা চি লগত এইটো নাই বি লগত ই অপজিট ই নাই ডি লগত এফ অপজিট ইয়াত নাই গতিকে এইটো ফৰ্ম সম্ভাৱনা আছে বি নম্বৰটো ইৰ অপজিট বি নাইকিয়া তাৰপিছত এ অপজিট চি নাইকিয়া ডিৰ অপজিট এফ নাইকিয়া গতিকে এইটোও আমাৰ ফৰ্ম কৰা সম্ভাৱনা আছে গতিকে এইটোও গঠন হ'ব পাৰে এইটোও গঠন হ'ব পাৰে তাৰপিছত এইটো গঠন হ'ব নোৱাৰে কি কাৰণে বি আৰু ই দেখাত আছে মানে অপজিট দুটা দেখাত কেতিয়ানো নাথাকে গতিকে এইটো হ'ব নাই এইটোও গঠন হ'ব পাৰে আজিলৈ ভিডিঅ'টো ইমানেই তোমালোকে যদি কিবা চাই ভিডিঅ'টোৰ পৰা উপকৃত হৈছা ভিডিঅ'টো লাইক কৰিবা কমেণ্ট কৰিবা আৰু শ্বেয়াৰ কৰিবা লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা যাতে মোৰ পিছৰ ভিডিঅ'বিলাক তোমালোকে পাই থাকা এইটো হ'ল ডাইচ ওপৰত পাৰ্ট 1 ভিডিঅ' ইয়াৰ পিছত পাৰ্ট 2 দিম ইয়াত ডাইচৰ ওপৰত দুটামান কুৱেশ্যন লগতে কেইটামান জানিবলগীয়া কথা দিলোঁ তোমালোকে ভিডিঅ'টো যদিহে ওপৰে চোৱা তেতিয়াহ'লে একো বুজি নাপাবা প্ৰথম পৰা শেষলৈকে খুব ভাল ধৰণে চাবা এইকেইটা কুৱেশ্যন আহিব বুলিয়েই নহয় তোমালোকক কিছুমানে যেনেকৈ কৈ দিয়ে যে এইকেইটা কুৱেশ্যন খুব দৰকাৰ এইকেইটা আহিব পাৰে তেনেকুৱা ধৰণৰ মই কথা নকওঁ তোমালোকে ইয়াৰ বাদেও বেলেগ কিতাপ হওক বা বেলেগ উৎসৰ পৰা যদি কুৱেশ্যনবিলাকৰ বিষয়ে জানা তোমালোকে চাই ল'বা কাৰণ মই যদি কওঁ বোলে এইকেইটাই আহিব বা এনেকুৱা ধৰণেই আহিব বুলি কৰিলে তোমালোকক মিছগাইড কৰা হ'ব গতিকে ইয়াৰ পিছৰ পাৰ্ট 2ত আৰু কেইটামান কুৱেশ্যন মই দিম যিখিনি SSC আৰু RRB এনেকুৱা ধৰণৰ পৰীক্ষাত আহি থকা গতিকে তোমালোকে পিছৰ ভিডিঅ'টো চাবা আৰু এইখিনিও ভাল ধৰণে আয়ত্ব কৰি ল'বা আজিলৈ আহোঁ সকলো ভালে থাকিবা ধন্যবাদ